পেইন কৰিলে গুটেখিনি হৈ যাব দেই। বাকী অৰ্ডাৰখিনি বা জেগা জেগাই পঠিয়ালো দেই, সেইটো পঠিয়াব পাৰিলে হৈ যাব। কমিটি মানুহে যেনেকৈ বিচাৰিছে তেনেকৈ বনাই দিছো আৰু, পিছত যদি কিবা কিবি গণ্ডগোল কৰে সেইটো মই নাজানো দেই। ইফালে আকৌ এডভান্সটো দিয়া নাই। প্ৰথমে গোটেই পেইণ্টখিনি কৰি লওঁ দেই। এই মূৰ্তি মালিকে ফোনটো ধৰাই নাই নহয়। আজি গধূলিলে তো মূৰ্তিটো দিম বুলি কৈছিলে, এতিয়া আকৌ ফোনে উঠোৱা নাই নহয়। ইফালে হৈ পিনে হত্যাতাই প্ৰদীপদাই গাড়ী বন্দোবস্ত কৰিলেই। হত্যাতা আইও, তহত কিটা এনেকে না বুলি ক'লে নহব আকৌ দেই, মই যিটো কৈছো সেইটোৱে হব। মই সেইবোৰ নাজানো দেই, মই আকৌ সেইখন দোকান নিদো কৈ দিছো, মুঠতে মই জেলেপী দোকানহে দিম। তই ক'লেই নহব নহয়, গোটেই বস্তুখিনি মুঠতে মই আনি মেলি দিছো, তই মুঠতে সেইমতেই দিব লাগিব। নহব মানে নহব দেই, মুঠতে মই জেলেপী দোকান দিম কৈছো, জেলেপী দোকানে দিম, তই পিছতে বেলুনৰ দোকান দিয় কি দিয় দি থাক, মুঠতে মই নিদো। এই তোৰ যদি আমাক লগত ল'বলৈ মন নাই তেতিয়া বাতুল গুটিয়া মই বেলেগকে দিওঁ, দুইটাকে মুঠতে এগুৰহে দিম আকৌ দেই। এই বুৰ্বকৰ ঘোঁৰা কেইটাই মোৰ ভাগৰ কথাই নুশুনা হৈছে। ঐ শুনৈ, এই প্ৰদীপ এতিয়া কেনেকুৱা লাগিছে সেইটো ক। এই হত্যা চকা কিতাটো লগাই দিব লাগিছিলে গম পাইছনে? এই চকা কিতাত লগাই দিলে দেখোন এইবোৰ ঘূৰোতে মেলোতে গোটেই এখাই পৰিব। সেইটো হয় বাৰু, তথাপি ধুনীয়াকে সজাই মেলি নিলে দেখিবলৈ ভাল লাগে দেচোন। ও দাদা, এতিয়া মেইন দামটো কওক আৰু দেই, শেষত কিমান দিব? এই শেষত কিমান দিব মানে প্ৰথমে যিটো ক'লো সেইটোৱে আৰু দেই, বহাবলৈ নাই। এই তেনেকে নহব নহয়, গম পাইছেনে দাদা, কমচে কম আপোনালোকে দুশ এটা বহাব পাৰে নহয়, মই ইমান কম দামত গ'লে মোৰ লছ নহব নি? এই পঞ্চাশ টকা বেছি দিব পাৰিম আৰু দেই, তাতকে নোৱাৰো। নহব দেই, এশ টকা হবনে? এই দাদা, দুশ টকা এটা বেছি দি দিয়ক, কিনো যাবনো? ডেৰশ টকা দিম হবনে? হব, তথাপি মানে দুশ টকা নকৰিলাগে, হব। এতিয়া মানে এনেকে ৰখিয়ে থাকিম নে মূৰ্তি আনিবলৈ যাব? যদি আকৌ এনেকে ৰখি থাকি পিনি গধূলি মানে যাম বুলি কৈ দে, তেতিয়া আকৌ পইচা বাঢ়িব দেই, কৈ দিছো, নহব তেতিয়া। এই গধূলি মানে দুটা তিনটা মানত যাম বুলি দেখোন কৈছোৱে আপোনাক। মই মানে এতিয়া ৰখি থাকিম নে কিনো? নহব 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 নহব, তেতিয়া মুঠতে মোক দুশ টকা লাগিবই দেই, দুশ দিবই লাগিব, ডেৰশ টকা নহব। এই কথাটো বুজকচোন, একো বুজিবলে নাই, মুঠতে মোক দুশ লাগিব কৈছো, দুশ লাগিবই। কমচে কম মই এতিয়া দুটা ভাড়া মাৰিলো হেতিন, দিব নে দুশ টকা সেইটো কওক। ঐ তহঁত কিটাই কথাটো বুজা নাই কেলে? ঐ এই আমি কিটাই ঠিকেই বুজিছো, তইহে বুজা নাই। ঐ মই কিবা তহঁতৰ লাভৰ কাৰণেহে কৈছো কিবা? এই বাতল গুটি, কোনে লাভৰ কাৰণে কৈছে সেইটো চা কথা। তকৌ গুটিয়ে বোলে আমাৰ লাভৰ কাৰণে কৈছে, পুতলা আৰু খেলনা বস্তু দোকান দিলে যে এনেও এইখন গাঁৱত কোনেও নিকিনে, তই সেইটো ভালদৰে জান দেই, আৰু সেইকাৰণে তই জেলেপী দোকান দিবি আৰু আমি পুতলা দোকান দিম, নহব দেই, তেনেকে নহব। এই দেৰি বেলেগ বেলেগকে নিদিও নহয়, কিবা ওচৰতহে দিম, মুঠতে দোকান তই তোৰ মতে দে, আমি আমাৰ মতে দিম, হলতো গোটেই তিনিটাই লগত দিবলৈ নাই, মুঠতে মুঠতে বাতুল গুটিয়ে মই জেলেপী দোকান দিম কৈছো, দিমেই, তই এতিয়া জেলেপী দোকান দিয় পুতলা দোকান দিয় সেইবোৰ আমি নাজানো, তহঁতৰ জেলেপীখিনিত মই কি কৰিম সেইটো চাই থাক না। তহঁতৰ বাপেকে প্ৰথম দিনাই মই জেলেপী দোকান বন্ধ কৰি দিম। হব হব, সেইবোৰ চিন্তা নকৰিব, পইচাটো দি দিম বাৰু, মুঠতে এতিয়া সোনকালে গাড়ীখন উলিয়া গৈ পিনি আনিবগে লাগে। এই পিছতে উঠিলক তেতিয়াহ'লে, এই শচি সেইটো ভালেই হ'ল গম পাইছনে, না দোকানখন বেলেগকে ভাঙি পিনি তাত বনাবগেলগীয়া হ'ল, না বস্তু বাহিনীখিনি তালৈ কঢ়িয়াবলগীয়া হ'ল। এতিয়া পূজা মণ্ডপখন যেনিবা দোকানৰ ওচৰতে হ'ল, ভালেই হৈছে দেই, বস্তুবোৰ গোটেইবোৰ ইয়াতে উলিয়াই দিছো, ঠিকে আছে দেই। এতিয়া এইটো চাহৰ টেবুলখন লগাবলৈ আছে আৰু, বাকী জেলেপী চেলেপী লগাই দিম গধূলিকে। ঐ পিছে দোকান তয়ো দিম বুলি কৈছিলি নহয়, দিবিনে? আজিলেতো যেনিবা বস্তুবোৰ অনা নাই, চাওঁ কি হয়, মানুহ চানুহ বেছি ভিৰ দেখিলে কাইলৈ মানে দি দিম। এহ নহ'লে কাম এটা কৰিব পাৰি, ঐ মই তই এইপিনে বেলুন চেলুন বিকিছোৱেই, নহ'লে তই মোৰ লগতে যুটীয়াকৈ দি দে, একেলগে দিব পাৰিম, তই জেলেপী চেলেপী বনা। ঐ কথাটো বেয়া নহয় বাৰু দেই, লগত দিলে ভালো হ'ব, এইত্যাদি সেইকাৰণেইতো কৈছোঁ। এই আকৌ বোলে জেলেপী দোকান তকৌ গুটি বাতুল গুটি সেইটিও দিব, সেইকেইটাই জেলেপী বনাব। আৰে ভাই মই বনামতো ধুনীয়াকৈ, ঠিক আছে তেতিয়াহ'লে আৰম্ভ দি দিব পাৰিম নে কি ক? ঐ তহঁতকেইটা আকৌ গোটেইকেইটা ক'লে যাওঁ, ঐ কি ক'লে যাওঁ, মূৰ্তি আনিবলৈ যাওঁ আকৌ, আৰু তয়ো এনেকৈ থিয় হৈ থাকিব নালাগে, ঐ পিছপিনে উঠি ল। এই ঢকুৱা মই গ'লো হেতিন, ঐ খালি পূজাত দোকান দিবলৈ বস্তুবোৰ গোটাই আছো নহয়, দেৰি হ'ব, এই সেইবোৰলৈ সময় আছে নহয়, প্ৰথমে আনি লওঁগৈ, বই উঠি ল উঠি ল, আৰু বাকী সেই তিলো আৰু বাতুল গুটিকো মাতি দে, ঐ সেইকেইটা মই ক'লে গ'ল নাজানো দেই, মই উঠিছোঁ বাৰু, সেইকেইটাক বাটত পালে উঠাই ল'বি, হ'ব হ'ব উঠি ল উঠি ল, এই আগপিনৰ ছিটটো খালী আছে নহয়, মই তাতে বহো, ঐ হ'ব বাৰু ব, খালি আহোঁতে খোজকাঢ়ি আহিব লাগিব আকৌ দেই, এই হ'ব হ'ব। ঐ দাদা চলাওক তেতিয়াহ'লে, পিছে মূৰ্তি আনোতে হত্যাটা পূৰা চিঞৰিব দেই।
মই যে ঢকুৱা হাতৰ লগত মূৰ্তি আনিবলৈ মিছাকেহে আহিলো দেই। ইপিনে তিলৌ বাতল গুটিক বাটত নেদেখিলো, সেইকেইটাই দোকান দিবলৈ পুৰা সাজু কৰিছে। সেইকেইটাই যদি সোনকালে দোকানখন তাত দি দিয়েগে নহয়, মোলে জেগাই নাথাকিব দেখোন। সকলো কোৱাৰ মতে কৰিলা নহয়, প্ৰথমে চাই লওকগে, তাৰপিছত কব। নাই নাই, তেনেকে চাই নাথাকো, মুঠতে এটা লৈহে যাওঁ। বাকীটো আপোনাক এডভান্সটো দিয়ে থৈছো, বাকী এইটো দি দিলে হব। ঠিক আছে তেতিয়াহলে। সোনকালে আহ তই, দাদা সেইটো কি ভাল চলাব দেই। বাহ, মূৰ্তি কিন্তু বনাইছে কিছু দেই। ঐ ঢকুৱা, আমাৰ মূৰ্তিটো এইটো নহয় নেকি? ঐ মই আকৌ এইটো বুলিহে, নহয় নহয় এইটো ইয়াত আছে। ৱাহ, ঐ ঢকুৱা, দাঙি পেলাই গাড়ী ড্ৰাইভাৰটোকো মাতি দিওঁ নি ঐ। দৰকাৰ হ'ব চাগে দেই। A few minutes later. ঐ গোটেইখিনি চিঞৰ আকৌ। এই ঢকুৱা, তয়ে চিঞৰি দে, তয়ে চিঞৰি দে। বলো দুৰ্গা মা কি, বলো দুৰ্গা মা কি। ও বাইদেউ, এইপিনে এইপিনে এইপিনে। ও দাদা, এইপিনে জেলেপি বিকিছো। আয়ো, কোনো এটা গুৰুত্ব দিয়া নাই ঐ। উঠনি পাই এইটুকুত বহি বহি চিঞৰি আছো, কোনো এটা কিনিবলৈ অহা নাই, মানুহ ইমান আহিছে। ও বাইদেউ, এইপিনে চাবচোন। অ বাইদেউ, আয়ো, এই চবে পাত্তাই নিদিয়ে দেখোন, জেলেপি বিকিয়ে নহব নি ঐ। ঐ বাকীকেইটা বেলুন দোকানৰ পৰা উলিয়াই দে, যা, পুৰা কিনিছে মানুহবোৰে। বেলুন কিটা বিক্ৰী হৈছে বাৰু দেই, আৰু কেইটামান উলিয়াই দিওঁতোন, মানুহ আৰু আহিব এতিয়া ধেৰ। জেলেপি আৰু অলপ গৰম গৰমকৈ বনাই থ'ব লাগিব, গম পাইছ নে? এইখিনি যে শেষেই হ'বলৈ হ'লেও আৰু অলপ মানুহ আহিলে শেষেই হ'ব। ৰখীয়া এটা দি বাপেকে ঘৰৰ পৰা বাকীখিনিও লৈ আনোগে নেকি? সৈকেইটাই জেলেপি দোকান দিয়ে মুখ হাৰি কৰি পিনি, তাকো একেবাৰে পূজা মণ্ডপটোৰ ওচৰত বহি লৈছেগে, বিক্ৰীয়ে হোৱা নাই বাপেকে। মুখিনিয়ে বিক্ৰী হৈছে দেই, এইটুকু দিছো যদিও। এইকেইটাও বিক্ৰী হ'ব ক'ৰ পৰা? জেলেপিখিনিত মনে মনে বাপেকে জলকীয়া মিলাই দিলো। যোনেই কিনিছে মুঠতে ৰাম ৰাম আও। দুটামানৰ পৰা যদি উল্টাই গালি খাই নহয়, এনেকুৱা ভাল পাম। মই এইপিনে ধ্যান দিওঁ দেই। ঐ জেলেপিখিনি বা টেষ্টি হৈছে নে নাই হোৱা টেষ্ট কৰি চাওঁ নেকি ঐ। মোৰো কিবা তেনেকুৱাহে লাগিছে, দুটামান মানুহে কিনিলে নহয়, নহ'লে বাকীবোৰেও কিনিলে হেঁতেন, গম পাইছনে? আকৌ হৰিটুকিত থকা লুচি কেইখনো টেষ্ট কৰি চাওঁ আহৈ। আৰু মণ্ডপটোৰ ওচৰতে দোকানখন দি পিনি ভুলহে কৰিলোঁ যেন পাইছোঁ দেই। হৈ পিনে মণ্ডপটোতকৈ দূৰত দিয়া টকৌ গুটি আৰু এই চচি কাইডোখৰ দোকানখনতে বিক্ৰী বেছি হৈছে। মোৰ এনেকুৱা লাগিছে যেন জেলেপিখিনি টেষ্টি হোৱা নাই। একেই, মোৰো তেনেকুৱাই লাগিছে। এই ঢকুৱা, পূজা বুলি আমাৰ দোকানৰ পৰা কিবা এটা ল'বি আকৌ। প্ৰথমে আহি লওঁগেচোন, তাৰপিছত ল'ব লাগিব বা কিবা এটা দেই। জেলেপিখিনি পূৰা গৰম, আহি লওঁগে ৰহ, তাৰপিছত কিবা এটা ল'ম বাৰু। এই তাৰপিছৰ বৈ, এই ল'বিহে আকৌ। ঠিক আছে। এনেও বাপেকে মানুহ ঢেৰ হৈছে, দামটো বঢ়াইহে দিব লাগিব দেই। ও বাইদেউ আহক আহক। ও বাইদেউ, 10 টকাত 2খন। কিবা হ'ল নি? দামটো বেছিয়ে কৈ পালো নি বাৰু। ও বাইদেউ আহক আহক, 10 টকাত 5খন দিম। জয় দুৰ্গা মা, জয় দুৰ্গা মা কি জয়। ও গেলি বাইদেউ, কেতিয়া আহিলে ন? হয় নি? এই তাৰপিছত পূজা হৈ গ'ল নহয়, বাহিৰতে অলপ ফুৰোগে বৈ। অ বৈ বৈ। কোন তেজ খোৱা জানো এইটো? পোৱালিবোৰক মানে দিব লাগে ঠিকছে দেই। বন্দুক খোপা কিনি কিনি গুলি মাৰি ফুৰিছে, কপালতে লাগিলেহে। এই চব মৰা চব, গুলিটো চকুত লাগিবলৈ অলপ বাকী, মানে এই চবে বন্দুক পালে খেলিবলৈ নেৰে। তালাও তালাও গালৰ তলতে দিবলৈ মন যায়, এই চব মৰা চব। ঐ ঢকুৱা, কি হ'ল জেলেপিখন যে অকলে কি বুলি কবি অকলীয়া পঠালি যে? চব এইখিনি জেলেপি বনাইছে, গোটেই জেলেপিখিনি পেলাই পঠিয়াই দে। কি বেয়া হ'ল নি ঐ? ঐ জেলেপিত জলকীয়া কোনে দিয়ে ঐ? কোনে দিয়ে জলকীয়া? ক'ত আমি জলকীয়া দিছো না বে? আমি জলকীয়া দিয়া নাই নহয়।
জলকীয়া দিয়া নাই নহয়, মিছা কথা নকবি দে, গোটেই পুৰি আছে মানে এনেকুৱা জলাকে দিছ, সব মানে নোখোৱা হাতী নে ঠিক আছিলে। ঐ ঢকুৱা শুনচোন, এই উঠনি পা মানে মানুহবোৰে আমাৰ সেইকাৰণে জেলেপি কিনা নাছিলে, পালে বাপেকে ঢকুৱা হেতি গোটেই অকলীয়া থৈ গ'ল মোৰ লগত নিদো বুলি কৈছিলে। গোটেই জলকীয়া মিলাই পঠিয়াই দিলো, মজা ওলালে, এতিয়া হাতৰ জেলেপিখিনি গোটেইখিনি নষ্ট হ'ব। তকৌ গুটিৰ লগত পাংগা ল'লে এনেকুৱাই হ'ব ৰে। এতিয়া বাপেকে দুইটা আহিব মোৰ ওচৰলে, কাবাৰ এটাক ৰখীয়া দি পিনি জেলেপি আৰু এখিনিমান লৈ আহা নুংগে দেই, ঘৰৰ পৰা বনাই থোৱা। ইমানখিনি পইচা এনেই গুচি গ'লগৈ, কোনে মিলালে বাজলৈকে, আমিতো জলকীয়া দিয়া নাছিলো। এইখিনি খাটাং তকৌ গুটিয়ে কৰিছে, এইখিনি তকৌ গুটিয়ে কৰিছে খাটাং। মই ইয়াৰ জেলেপিখিনি চাবি কি কৰিম, এতিয়া গোটেইখিনি নলাত পেলাই পঠিয়াই দিম, ইমান কষ্ট বনাইছিলো গোটেইখিনি।